দলে বলে ওলাই ছবি এখন চাবলে আমার কারণে তো খুব ভাল ঘটনা। আমার বহুত কষ্টর কাম, পাঁচটা বছর লাগিল এই ছবি বনাওতে, আৰু মোৰ গোটেই টীমটো আছে আজি ইয়াতে, মোৰ খুব গৌৰৱ তেওঁলোকক লৈ পেলাই। কিন্তু তাৰ উপৰিও আটাইতকৈ বেছি ভাল লাগিছে যে আপোনালোকে যে এনেকৈ সঁহাৰি আমাক দিছে, আপোনালোকে এনেকৈ সঁহাৰি আগবঢ়োৱাৰ কাৰণে আমি আগলৈ আৰু ভাল ভাল ছবি আপোনালোকক দিম, তাৰে কথা দিলোঁ আপোনালোকক। আপোনালোকে আহক, ছবি চোৱাৰ অভ্যাস কৰক। এতিয়া আপোনালোকে যেনেকৈ হেতা ওপৰা লগাইছে, আপোনালোকে ছবি এখন চাবলৈ ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাম, এই হাবিয়াসটো, এই ইচ্ছাটো মনৰ পৰা এৰি নিদিব। ছবি উদ্যোগটোৰ কাৰণে এইটো এটা বিৰাট দৰকাৰী কথা, আৰু আমিও আপোনালোকক ভাল ভাল ছবি দিম বুলি আপোনাক কথা দিছোঁ মই। সঁহাৰি অপূৰ্ণ বা সঁহাৰি কি ক'ব, আমাৰ কাৰণে এইবিলাক বৰ আৱেগিক কথা আচলতে। যেতিয়া আমি বহু কষ্ট কৰি ছবি এখন নিৰ্মাণ কৰোঁ আৰু দৰ্শক ওলাই আহে, ৰ'দ বৰষুণ নেওচি তেওঁলোক ওলাই আহে, পৰিয়ালৰ সৈতে ওলাই আহে, একেলগে এটা এটা গোট আহিছে, একেলগে এখন এখন এটা এটা অফিচৰ মানুহ আহিছে, এইটো আমাৰ কাৰণে বিৰাট আৱেগিক মুহূৰ্ত। কাৰণ কিয়, আমি কেৱল বিচাৰোঁ এইটো বস্তুৱেই যাতে হলবিলাকলৈ দৰ্শকৰ সোঁত বওক আৰু এই সোঁত নিচিঙক কোনোদিন। আমাৰ অসমীয়া কালচাৰত আমাৰ নাটক চোৱাটো আছে, কিন্তু আমাৰ ছবি চোৱাটো কালচাৰত নাছিলে। এতিয়া লাহে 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 এই যে দৰ্শক আহিবলৈ লৈছে, এই যে ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাবলৈ লৈছে, এই যে তেওঁলোকে কৈছে যে এইখন ছবি উপহাৰ দিয়াৰ কাৰণে আমাক ধন্যবাদ দিছে, ইয়াৰ মাধ্যমেৰে আমি বুজি পাওঁ যে তেওঁলোকৰ মাজত এখন ভাল ছবি চোৱাৰ কিমান পিয়াহ আছে। আৰু সেই যে আমি পূৰাব পাৰিছোঁ, আমাক যে ঈশ্বৰে এইখিনি দক্ষতাৰে দি পঠিয়াইছে যে আমি এখন ছবি তেওঁলোকক ভাল লগাকৈ দিব পাৰিছোঁ, এইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা। মই দৰ্শক ৰাইজৰ ওচৰত নতাখিনিৰে মই সেৱা যাচিছোঁ এই ক্ষেত্ৰত। আৰু আমি কিনো দিম উভতাই, আমি খালি এইটোৱে ক'ব পাৰোঁ যে আমি আগলৈ আৰু বহু কষ্ট কৰি আৰু ভাল ভাল ছবি নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিম যাতে তেওঁলোকে আহি ভাল পায়। ৰবিদা, অসমত আছে চিনেমা হলৰ সংখ্যাটো কম হয় আৰু আপোনাৰ চিনেমাখনে যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে, কি ক'ব সম্পৰ্কে? এতিয়া ঈশ্বৰে কৰাত আমি অসমৰ বাহিৰতো যিহেতু ৰঘুপতি চলিছে আৰু খুব ভাল ৰিজাল্ট কৰিছে, বাংগালোৰতো হাউচফুল গৈছে, হায়দৰাবাদৰ হাউচফুল গৈছে, দিল্লীত হাউচফুল গৈছে, মহাৰাষ্ট্ৰ হাউচফুল গৈছে, কেতিয়াও আগতে নোহোৱা টেৰিটৰি কিছুমান খোল খাইছে। যেনে আমি আগতে সদায় কমপ্লেইন কৰোঁ বৰাক ভেলীত আমাৰ ছবি নচলে, গতিকে শিলচৰ কৰিমগঞ্জত হল খোল খাইছে, মেঘালয়ত হল খোল খাইছে, এইটো আমাৰ কাৰণে বিৰাট এটা ভাল খবৰ আচলতে। এই আমি যিটো কৈ থাকোঁ, এই আচলতে চলচ্চিত্ৰ আচলতে সমাজহে, উদ্যোগ হোৱাগৈ নাছিলে। এতিয়া এই উদ্যোগ হোৱাৰ প্ৰথম চিন আমি দেখিবলৈ পাইছোঁ, যোগ মানুহে এনেধৰণে আদৰি লৈছে এখন ছবি আৰু আমাক ধন্যবাদ কৈছে। গতিকে মোৰ সহ অভিনেতা এই ৰাজ শৰ্মা, যিয়ে ইয়াতে আলতাফৰ চৰিত্ৰটো কৰিছে, তেওঁ বিৰাট সুন্দৰকৈ এটা কথা কৈছে যে এইখন ছবি অসমীয়া ছবি নহয়, এইখন অসমৰ ছবি। গতিকে এনেধৰণৰ কথা যেতিয়া আমি শুনিবলৈ পাম, আমাৰ কাৰণে বিৰাট ভাল লগা কথা। আৰু আপোনালোকক আকৌ মই বহুত ধন্যবাদ কৈছোঁ। হলৰ সংখ্যা আৰু বঢ়াবলৈ মই এতিয়া মই চৰকাৰক আকৌ ক'ব পাৰিম, কাৰণ কিয় এতিয়া মই ক'বলৈ তেওঁলোকক মোৰ অধিকাৰ আছে। কাৰণ অসমীয়া ছবি এখনৰ জৰিয়তে তেওঁলোকৰ কোনো ধৰণৰ এক্সপেণ্ডিচাৰ নাই, হলৰ মালিকে সকলো এক্সপেণ্ডিচাৰ কৰে, তেওঁলোকে হল মেইনটেইন কৰে, তাৰ পাছতো তেওঁলোকে এতিয়া হিউজ ৰেভিনিউ এটা পাব। এই যে ৰেভিনিউটো পাব, ইয়াৰ বিনিময়ত মই তেওঁলোকক এইটো কথা ক'ব পাৰিম যে হল নিৰ্মাণৰ ক্ষেত্ৰত আৰু হলৰ সংখ্যা বঢ়াৰ ক্ষেত্ৰত যিবিলাক জেগাত ভিতৰুৱা অঞ্চলত য'ত হল নাই, তেনেকুৱা জেগাত যাতে হল এটা নিৰ্মাণ কৰিব পাৰে, বা কমিউনিটি চেণ্টাৰ যিসোপা আছে
সেইখিনিক যদি তেওঁলোকে হললৈ কনভাৰ্ট কৰিব পাৰে, যাতে মাল্টি ইউটিলিটি এটা চিষ্টেম হৈ থাকে, যে তাত চিনেমাও চলিব পাৰে, নাটকো কৰিব পাৰে, এনেকুৱা ধৰণৰ কিছুমান বস্তু কৰিলে আমাৰ মানুহৰ ৰিচটো বাঢ়িব। আজি হলৰ কাষত মানে ঘৰৰ কাষত হল নথকাৰ কাৰণেও বহু দৰ্শক হললৈ আহিব পৰা নাই, বতৰৰ কথা আছে, নিজৰ সময়ৰ সুবিধাৰ কথা আছে। গতিকে মই আজি আপোনালোকৰ মাধ্যমেৰে পুনৰবাৰ চৰকাৰক আহ্বান জনাইছোঁ যে দেখিছে কি ধৰণৰ এটা পৰিস্থিতি হৈছে, যে মানুহে টিকেট নাপায় নাপায় ঘূৰি গৈছে। আজি ইয়াত মই আছোঁ, এইটো হলতকৈ মানুহ সোমবাৰলৈকে মঙলবাৰলৈকে টিকেটেই নাই। গতিকে মই বিচাৰোঁ যাতে হলৰ সংখ্যা বাঢ়ে, আমাৰ টকাটো যাতে আমি সোনকালে সংগ্ৰহ কৰিব পাৰোঁ, এটা সপ্তাহত যদি আমি আৰু ইয়াতকৈ হিউজ ৰেভিনিউ কালেক্ট কৰিব পাৰোঁ, চৰকাৰো ভাল, আমাৰ কাৰণেও ভাল, উন্নতি হ'ব। যেনে আমাৰ ধৰক ইয়াত বাহিৰত দি থকা পাণ দোকান দি থকা মানুহজনৰো লাভ হ'ব লাগিব, তেতিয়াহে উদ্যোগ বুলি ক'ব পাৰি। আজি গছিপ কলম লিখি এজনে উপাৰ্জন কৰিব পাৰিব লাগিব, তেতিয়াহে আমি উদ্যোগ বুলি ক'ম। গতিকে সকলোবোৰ বস্তু ইয়াৰ নামত টি শ্বাৰ্ট বনোৱাৰ পৰা কলমত ৰঘুপতি লিখা থকা কলম বিক্ৰী হোৱাৰ পৰা গোটেই প্ৰত্যেকটা ছাইডত যেতিয়া ডেভেলপ কৰিব, সকলোৱে যেতিয়া আৰ্ণ হ'ব, তেতিয়াহে হলে পাব পইচা, ডিষ্ট্ৰিবিউটৰে পাব পইচা, প্ৰডিউচাৰে পাব, আৰ্টিষ্টে পাব। আৰু যেতিয়া মাক বাপেকে এইটো কথা চিন্তা কৰিব পৰা হ'ব যে মোৰ ল'ৰা ডাক্তৰ ইঞ্জিনিয়াৰ নহয় এজন এক্টৰ হ'লেও হ'ব, মোৰ ল'ৰা এজন ছাউণ্ড ইঞ্জিনিয়াৰ হ'লেও হ'ব, মোৰ ল'ৰা এজন কেমেৰামেন হ'লেও হ'ব, তেতিয়াহে আচলতে উদ্যোগ হ'বগৈ। গতিকে সেইটোৰ কাৰণে মই চৰকাৰক ইয়াৰ পৰাই মই আহ্বান জনাইছোঁ, তেওঁলোকে এই কথাটো অলপ চালি জাৰি চায়। বিভিন্ন ঠাইত হলৰ মালিকে হল বনাই বহি আছে, ৰিলিজ কৰি মানে হলটো মুকলি কৰিব পৰা নাই বিকজ অফ পেপাৰ ৱৰ্কছ, কাগজ পত্ৰ তেওঁলোকে ইমান বিচাৰে, এনেকুৱা কাগজ বিচাৰে যিবোৰ তেওঁলোকে সংগ্ৰহ কৰিবলৈ অসুবিধা হয়। গতিকে মই চৰকাৰক আকৌ অনুৰোধ জনাম, তেওঁলোকে যাতে ছিংগল উইণ্ড' ক্লিয়াৰেঞ্চত গোটেই কাগজ পত্ৰবিলাক দি দিয়ে, সেইটো সুবিধা যাতে কৰি দিয়ে। যদি কৰি দিয়ে হলৰ সংখ্যা বাঢ়িলে ডেফিনেটলি আমাৰ চিনেমা ভিউইং এক্সপিৰিয়েঞ্চটো আৰু ধুনীয়া হয়। গতিকে ছবিখন প্ৰকাশ পোৱাৰ আগতে যথেষ্ট কাৰো এগেইনষ্টত মোৰ কোনো ক্ষোভ নাই, কোনো আক্ষেপ নাই, মোৰ ঈশ্বৰৰ ওচৰত অশেষ কৃতজ্ঞতা আছে, দৰ্শকৰ ওচৰত অশেষ কৃতজ্ঞতা আছে, যে চিনেমা এনেকুৱা এটা মাধ্যম য'ত আমি ক্ৰিয়েট কৰোঁ কিবা এটা বস্তু আৰু দৰ্শকে যদি ভাল পায়, মাজত কোনো ধৰণৰ দালালি নচলে। তেওঁলোকে যদি ভাল পায় তেওঁলোকক মানা কৰিলেও হললৈ আহিব, আৰু যদি মই যদি বেয়া কাম কৰোঁ তেওঁলোকক হাজাৰ মই ভৰিত ধৰি মাতিলেও তেওঁলোক হললৈ নাহে। গতিকে এইটো এটা ডাইৰেক্ট এটা প্ৰত্যক্ষ ৰিলেশ্যনশ্বিপ আমাৰ মাজত। গতিকে মই তেওঁলোকৰ এগেইনষ্টত মোৰ একো নাই। এতিয়া আমাৰ আল্টিমেটলি চিনেমাখন ভাল হৈছে, মানুহে ভাল পাইছে, মই তেওঁলোকৰ ওচৰত কৃতজ্ঞ আৰু প্ৰতিজ্ঞাবদ্ধ যে মই আগলৈ আৰু ভাল কাম দিম। ৰঘুপতি এটা সংলাপ, সংলাপটো চাবলৈ এইমাত্ৰ ড্ৰাইকে বৰ এটা ভাল নালাগিব, কিন্তু ইমান বাধা বিঘিনি পাৰ কৰি অহাৰ পাছত ৰঘুপতিয়ে এতিয়া অন্তত এইটো কথা কোৱাৰ অধিকাৰ আছে যে মই জুই হয় আৰু জুইত যিমানেই বতাহ লাগিব ইমানে ডাঙৰ কৰি দিলে। আপোনাৰ পৰম্পৰাগত যিটো পদ্ধতি সেইটোতেই বিশ্বাসী আৰু সেইটোৱেই কৰিম, কাৰণ আমি এটা কথা আমি স্বাভিমানী অসমীয়া হিচাপে এটা কথা চিন্তা কৰিব লাগে, যে আমি জৱানখন হেৰি শ্বাহৰুখ খানৰ এখন চিনেমা কি আছিলে পাঠানখন আমি হিট কৰি দিলোঁ, অসমত ইমান ভাল ৰিজাল্ট, শ্বাহৰুখ খানটো অহা নাছিল আমাৰ ঘৰলৈ। গতিকে এইটো নালাগে, এইটো এতিয়া পিছত আহিছোঁ মই, এতিয়া মই পিছত আহিছোঁ এইটো প্ৰচাৰ কৰিবলৈ নহয় যে মোৰ ছবিখন চাওক, মই কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ আহিছোঁ আপোনালোকে যে মোৰ ছবিখন চালে। তাৰ কাৰণে আমি যদি কোৱালিটি কাম নিদিওঁ, এইবাৰ আহিব হলত, নেক্সট টাইম নাহে আৰু মোৰ চিনেমা বুলি ক'লে। গতিকে তেওঁলোকৰ এইটো বিশ্বাস আছে যে এওঁৰ টীমটোৱে ভাল কাম দিব, সেইকাৰণে আহিছে, আগলৈ মই চিনেমা কৰিলে অন্তত এবাৰ হ'লেও চাবলৈ আহিব, যদি সেইবাৰ ভাল কৰোঁ আকৌ তাৰপিছত আহিম, আৰু যদি সেইবাৰ বেয়া কৰোঁ আকৌ নাহে মানুহে হললৈ। গতিকে সেইটো কামৰ লগত ৰিলেটেড ডাইৰেক্ট, এবাৰ মানুহে যেনেকৈ মোক আহি আদৰি ধৰিছে, সাৱটি ধৰিছে, কৈছে ইমান ধুনীয়া ছবি এখন দিছে, এইটোৱে শুনিব বিচাৰোঁ কাণখনত, বেলেগ কথা নালাগে। এইবিলাক বহুত বহুত কাম কৰি লাভ নাই। নমস্কাৰ।